মই কুখলে কৈছো। আজি 15 জুন 1943 খ্রিস্টাব্দ। যোরহাট জেলত সময় এতিয়া পুৱতি নিশা 3:40 গৈছে। খন্তেক আগতে জেইলরে মোক খনিকৰ গভীৰ নিদ্ৰাৰ পৰা জগাই সকিয়াই দিছে চিৰনিদ্ৰাৰ বাবে সাজু হবলৈ। সন্মুখত মোৰ সাম্ৰাজ্যবাদী বিদেশী শাসকৰ প্ৰতিনিধি ডেপুটি কমিশনাৰ হামফ্ৰে, মেজিষ্ট্ৰেট, চিভিল চাৰ্জন, আজ্ঞাবাহী ঘাটক আৰু সশস্ত্ৰ চিপাহী। মোৰ যাত্ৰাৰ বাবে সকলো সাজু, ময়ো সাজু জেইলৰ বাবু। যিদিনাই মহাত্মাৰ আদৰ্শক সাৰোগত কৰি হাতত লৈছিলো অহিংসাৰ অস্ত্ৰ, হৃদয়ত গীতাৰ বাণী, সিদিনাই প্ৰস্তুত হৈছো। জানিছো মই জাতস্য হি ধ্ৰুবু মৃত্যু, তথাপি মোৰ দুখ নাই। জন্মভূমিৰ সেৱাই যাৰ ব্ৰত, সি জানে কতৌ বা প্ৰাপ্যসি স্বৰ্গম, জিত্বা তু ভুক্ষসে মহিম। দুখ নকৰিবা প্ৰভা, দুখ নকৰিবা হে মোৰ উপাস্য জনগণ সমৰ। মই প্ৰাণ দিম ভাৰতবৰ্ষৰ কোটি কোটি মানুহৰ মুক্তিৰ নিমিত্তে। দেশৰ কাৰণে, মানুহৰ কাৰণে প্ৰাণ দিবলৈ পোৱাতকৈ আছে জানো জীৱনৰ ডাঙৰ সৌভাগ্য? সন্নিমিত্তে বৰং ত্যাগ, বিনাম আছে নিয়তিৰ সতি। দুখ নকৰিবা, অসুস্যান অনুসুস্বাং প্ৰজ্ঞাবাদান স্বভাষসে, গতাসু নগতাসুঞ্চ নানু সুশান্তি বন্দিতা। পূর্ণ হল আজি মোৰ জীৱন সাধনা, পূর্ণ হল আজি মোৰ মনৰ কামনা, দেহৰ কাৰণে প্ৰাণ উচৰ্গা কৰা। ধন্য হে ঈশ্বৰ, কোটি কোটি জনতাৰ পৰা নিৰ্বাচন কৰিলা মোক উচৰ্গাৰ বাবে জননী পূজাৰ। ধন্য মই, ধন্যা তুমি প্ৰভা, ভাগ্যৱতী নাৰী তুমি। কেইজনী স্ত্ৰীয়ে বাৰু এনে গৌৰৱৰ হৈছে অধিকাৰী? জীৱনৰ 38তম বাৰিষাত এনে ঢল আহিব বুলি ভবা নাছিলো, ভবা নাছিলো ৰেল বগৰুৱা মিছা অপবাদত দোষী সাব্যস্ত হম বুলি। সেইবাবে দুখ নাই মোৰ, দুখ মোৰ নহল জননী মোৰ মুক্ত বিদেশীৰ কবলৰ পৰা। মুহূৰ্তৰ পিছতে অন্তিম সংকেত বাজি উঠিব, তাৰ আগে কৈ যাওঁ, শুনা বিদেশী শাসক, মোৰ ভৱিষ্যৎবাণী, নিৰপৰাধীৰ হত্যাৰে নোৱাৰা ৰধিব জননীৰ মুক্তিৰ সংগ্ৰাম। অচিৰেই আই মোৰ হব যে স্বাধীন, আগবাৰা জননীৰ সন্তান, নৰবা থমকি অহিংসাৰ বীজমন্ত্ৰ জপি আহুতি দিয়া জননী পূজাত, জননী জন্মভূমিস্ব স্বৰ্গাদ বিগৰীয়সি, ইন কিলাপ জিন্দাবাদ, পাৰ কৰা ৰঘুনাথ সংসাৰ সাগৰে।